নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। আজি আই পি এলত KKR আৰু PBKS টীমৰ মাজত এখন গুৰুত্বপূৰ্ণ আই পি এলৰ মেটছ অনুষ্ঠিত হৈ যায়। দুয়োটা টীমৰ বাবে মেটছখন 2 পইণ্ট লোৱাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ আছিল আৰু মেটছখন KKRয়ে জিকিবলৈ সক্ষম হয় পাঞ্জাব কিংছক হৰুৱাই। KKR টীমটোত আজি এটা সালসলনি দেখা যায়। শিৱম মাভি টীমলৈ আহে আৰু চেলডন জেকচনক টীমত স্থান দিয়া নহয়। আৰু ঠিক সেইদৰে পাঞ্জাব কিংছৰ কথা ক'বলৈ গ'লে ৰাবাদাক আজি টীমত দেখা যায়। টছত জিকি KKRৰ অধিনায়ক শ্রেয়স আয়াৰে বলিং লয়, যিটো সিদ্ধান্ত অতি সঠিক সিদ্ধান্ত হিচাপে বিবেচিত হয়, কাৰণ উমেশ যাদৱে অতি সুন্দৰ বলিং প্ৰদৰ্শন কৰা দেখা যায়। পাঞ্জাব কিংছৰ বেটিঙৰ আৰম্ভণি ইমান ভাল নহয়। প্ৰথমতে তেওঁলোকৰ যিকেইজন অপেনাৰ আছিল সেইকেইজন সস্তাত আউট হৈ যায় আৰু মিডিল অৰ্ডাৰতো ইমান ভাল প্ৰদৰ্শন দেখা নাযায়। কেৱল মাত্ৰ ৰাজপক্ষে অলপ ভাল খেলৰ প্ৰদৰ্শন কৰিলে, বাকী কোনো এজন বেটছমেনে ইমান বেছি ভাল অৱদান দিবলৈ সক্ষম নহ'ল। ৰাবাদায়ো শেষৰ ফালে আহি অলপ অৱদান দিবলৈ চেষ্টা কৰিছিল, কিন্তু সেইটো অৱদান ইমান বেছি নহ'লগৈ। মুঠৰ ওপৰত এক প্ৰকাৰে গোটেই খেলখনত উমেশ যাদৱৰ বলিঙৰ প্ৰভাৱ দেখা যায়। তেওঁ গোটেই খেলখনত সৰ্বমুঠ 4টা উইকেট লৈ পাঞ্জাব কিংছৰ বেটিঙৰ স্তম্ভ হিলাই দিয়াৰ দৰে অৱস্থাৰ সৃষ্টি কৰে। KKR টীমৰ বেটিঙৰ আৰম্ভণি ইমান সুন্দৰ হোৱা নাছিল। ৰাহানে আৰু ভেংকটেশ আয়াৰে ইমান সুন্দৰ প্ৰদৰ্শন কৰিবলৈ সক্ষম নহয়। দুয়োজন 12 আৰু 3 ৰাণত আউট হৈ যায়। শ্রেয়স আয়াৰে মাজত অলপ অৱদান দিছিল, কিন্তু পাছলৈ আমি দেখিলোঁ যে মাজত আকৌ ৰাহুল চাহাৰে 1 অভাৰতে 2টা উইকেট লৈ পেলাই খেলখনত পাঞ্জাবক উভতাই আনিবলৈ চেষ্টা কৰিছিলে, কিন্তু তাতো তেখেত বিফল হ'ল, কাৰণ সেই 2টা উইকেটৰ পাছত তেওঁ আৰু কোনো উইকেট নাপালে। খেলখনৰ মাজত উইকেট নোযোৱাকৈ আন্দ্ৰে ৰাছেল আৰু ছেম বিলিংছে ধৰি ৰাখিলে। তেওঁলোকে পাৰ্টনাৰশ্বিপ কৰি খেলখন শেষলৈকে লৈ গ'ল আৰু এনেদৰে KKRয়ে জয়লাভ কৰিবলৈ সক্ষম হ'ল। আন্দ্ৰে ৰাছেলৰ ধুমুহা দেখিবলৈ পোৱা গ'ল এই মেটছখনত। তেওঁ 8টা 6 মাৰি এই খেলখনত ধামাকা প্ৰদৰ্শন কৰা দেখা যায়। তেখেতে অৰ্ধশতকীয় ইনিং খেলি খেলখন জিকোৱাত মুখ্য অৱদান দিলে। খেলখনৰ যদি আমি চামাৰিটো চাওঁ, পাঞ্জাব কিংছে কেৱল মাত্ৰ 138 ৰাণৰ টাৰ্গেট দিছিলে 18.2 অভাৰত। তেওঁলোক অল আউট হৈ গৈছিলে 137 ৰাণত। ৰাজপেক্সয়ে 9টা বলত 31 ৰাণৰ এটা বিধ্বংসী ইনিং খেলা দেখা গৈছিলে, কিন্তু বাকী কোনেও ইমান ভাল প্ৰদৰ্শন কৰিব নোৱাৰিলে। ৰাবাদায়ো অলপ অৱদান দিছিলে 16টা বলত 25, লিভিংষ্টনে 16টা বলত 19 আৰু শিখৰ ধৱনে 15টা বলত 16। এনেকুৱা ধৰণৰ তেওঁলোকৰ টপ স্ক'ৰ কৰে আজি। ঠিক সেইদৰে বলিঙৰ কথা ক'বলৈ গ'লে উমেশ যাদৱে 23 ৰাণ দি 4টা, তেওঁৰ সফলতা অব্যাহত আছে এইটো আই পি এলৰ ক্ষেত্ৰত। ছাউদিয়ে 36ত 2টা, নাৰায়ণে 23 ৰাণ দি 1টা আৰু ৰাছেলে 0 ৰাণ দি 1টা উইকেট লয়। তেওঁ বলিং যেতিয়া কৰিছিলে কেৱল মাত্ৰ 2টা বলহে মাৰিবলৈ পালে আৰু সেইটো সময়তে পাঞ্জাব কিংছ অল আউট হৈ পৰিলে। কলকাতা নাইট ৰাইডাৰ্ছে এই যিটো লক্ষ্য আছিলে সেইটো 14.3 অভাৰত লাভ কৰিবলৈ সক্ষম হয়। ৰাছেলৰ ধুমুহা দেখা যায়, 31টা বলত 70 ৰাণ কৰে তেখেতে। শ্রেয়স আয়াৰে 15টা বলত 26, বিলিংছে 23টা বলত 24 ৰাণ কৰি 9টা আউট হৈ থাকে। ৰাহানে 11টা বলত 12, এনেকুৱা ধৰণৰ থাকে তেওঁলোকৰ স্ক'ৰবিলাক। যদিহে আমি টপ স্ক'ৰৰ কথা ক'বলৈ যাওঁ, ৰাহুল চাহাৰে 13 ৰাণ দি 2টা, ৰাবাদায়ে 23 ৰাণ দি 1টা আৰু ওডেন স্মিথে পাঞ্জাব কিংছৰ হৈ পেলাই 39 ৰাণ দি 1টা উইকেট দখল কৰে। আৰু এইদৰেই আজি আই পি এলত বহু দিনৰ মূৰত ৰাছেল মেনিয়া দেখিবলৈ পোৱা যায়। বহু মানুহে ৰাছেলৰ ধামাকা চাবলৈ অপেক্ষা কৰি আছিলে বহুত বছৰৰ পৰা, আৰু আজি সেই অপেক্ষাৰ অন্ত পৰিল যেতিয়া ৰাছেলৰ পৰা ইমান ডাঙৰ ডাঙৰ গগনচুম্বী ছিক্সাৰবিলাক মানুহে দেখিবলৈ পালে আৰু বহুতৰ হয়তো মনোকামনাও পূৰ্ণ হৈছে যে ৰাছেলৰ পৰা এনেকুৱা এটা ইনিং দেখিবলৈ পালে। চ' আজিলৈ এই ভিডিঅ'টো ইমানেই। যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে এটা লাইক দিব, তথ্যখিনি ভাল পালে এটা শ্বেয়াৰ কৰিব আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। সেইটো কৰিলে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ লগত আপোনালোকে আপডেটেড হৈ থাকিব পাৰিব, ন'টিফিকেশ্যন আপোনালোকৰ মোবাইললৈ গৈ থাকিব। আৰু যদিহে আপোনালোকে আই পি এল সন্দৰ্ভত আৰু বিভিন্ন ক্ৰিকেট সম্পৰ্কীয় ভিডিঅ' চাব বিচাৰে, তেতিয়া চেনেলটোত উপলব্ধ আছে। আপোনালোকে ইচ্ছা অনুসাৰে সেইসমূহ পচন্দ অনুসৰি চাব পাৰে। তেতিয়ালৈকে ধন্যবাদ।